नमस्कार आपोनालोके साय आसे क्रिकेट गुरु आसाम खेहतिया भावे आरसीबीर क्रिकेटार तथा अस्ट्रेलियन क्रिकेटार ग्लेन मैक्सवेले विनी रामन नामर एगराकी जुबतीर लगत विवाह पाखत आबद्ध हय आरो से विवाह अनुष्ठान सम्पन्न करि थाकुते तेओ आईपीएल खेलिबोले आहिब परा नासिल बहुकेखन आईपीएल मेच तेओ आरसीबीर होय पेला मिस करा देखा गोल गोटिके आरसीबीर समर्थक सकलेओ तेखेतक मिस करि आसे तेओ डांगर डांगर इनिंग साबो बिचारे तेओ बिध्वंसी इनिंग साबो बिचारे हे बाबे सकलोए बिचारिसे जे हुनकाले ग्लेन मैक्सवेल आईपीएल लै घुरि আহক তেওঁ আইপিএলৰ প্লেয়িং ইলেভেনত খেলক আৰচিবিৰ সেইটোৱে সকলোৱে আশা কৰি আছে সকলোৰে বৰ্তমান সময়ত এটাই প্ৰশ্ন যে কেতিয়াৰ পৰা আইপিএলত খেলিব গ্লেন মেক্সৱেলে কেতিয়াৰ পৰা আৰচিবি টীমৰ প্লেয়িং ইলেভেনত খেলিবলৈ পাব গ্লেন মেক্সৱেলে সো বৰ্তমান সময়ত খবৰ ওলাই অহা অনুসৰি তেওঁ বিবাহ অনুষ্ঠান সম্পন্ন কৰি আৰচিবিৰ টীমৰ কেম্পত জইন হৈছে তেওঁ কেইদিনমান কোৱাৰেণ্টাইন হ'ব লাগিব আৰু লগতে কোৱাৰেণ্টাইন হোৱাৰ পাছত তেখেতে খেলিব পাৰিব আৰচিবি টীমৰ অফিচিয়েল সূত্ৰৰ পৰা জনোৱা মতে তেওঁ 9 তাৰিখে খেলিব পাৰিব আৰচিবি টীমৰ প্ৰশিক্ষক মাইক হেছনে কোৱা অনুসৰি গ্লেন মেক্সৱেলে 9 এপ্ৰিলৰ পৰা আৰচিবি টীমৰ প্লেইং ইলেভেনত খেলিব পাৰিব সেইটো তেওঁ কনফাৰ্ম কৰিছে মিডিয়াৰ আগত সেই কথাটো তেওঁ প্ৰকাশ কৰিছে গতিকে সেই কথাটোত ভিত্তি কৰি আমি ক'ব পাৰোঁ যে 9 তাৰিখে খেলিব পাৰিব গ্লেন মেক্সৱেলে তেখেতে কোৱা অনুসৰি মুম্বাই ইণ্ডিয়ানছৰ লগত খেলিব পাৰিব গ্লেন মেক্সৱেলে সো এয়াই আসলে খবর যদিহে আপনাদের ভাল পালে এটা এটা লাইক দিব শেয়ার করব চ্যানেলটো নতুনক আহিছে যদি সাবস্ক্রাইব করে ঘন্টাটো দবাই থ যাবলে না পাহৰিব আইপিএল সন্দর্ভত আৰু বহুত ভিডিও আছে সেই সমূহ আপনাদের পছন্দ অনুসৰি চাব পাৰে তেতিয়ালৈকে ধন্যবাদ।